চাওক মা, ৰিমলিয়ে পৰহিলৈ ত্ৰিদিবছত পলাই যোৱাৰ প্লেন কৰিছে। কি, তুমি এবাৰ কেনেকৈ জানিলা? নিজে মাক হবলৈ ওলাইছা আৰু মোৰ মাক তুমি বেয়া বুদ্ধি শিকাইছা। ৰিমলি, তুমিতো আসলতে ৰিমলি, তই মা। এতিয়া মই তাইৰ আটাইতকৈ প্ৰিয় মানুহজন মিষ্টাৰ প্ৰিয়বত পৰা। তোক কিন্তু মানিছো মই। মা দেউতাই মোৰ নামটো ঠিকেই ৰাখিলে, কিন্তু আজিলৈকে কাৰো প্ৰিয় নোহোৱা ব্ৰতত আছো। কথাটো তুমি বাৰু ঠিকেই ভাবিছা। এতিয়া আচল কথালৈ আহোঁ। ত্ৰিদিবক লৈ প্লেন কি তোমাৰ?